আলোকেতু মহারাজ, আজি মোর পরম সৌভাগ্য সম্প্রদান করিল ভগিনীকে ময় হল অক্ষরা হজ পাত্তর খাতত ও মহারাজ, ভগ্নী প্রতিরূপে আহি মহন্ত্র বহুদেবে মোর মোর ভোজ বংশর গৌরব করিলে উদ্ধার যদিও বা ভগিনীকে যাচ্ছে বিদায় মহারাজ, নাই মোর অল্প বিখ্যাত মহারাজ, সম্বিতে আজি কংখর দুগালত অসুর ধারা বুঝিছো শৈশৱৰ সেই মধুৰ স্মৃতি আজি মোক বাৰুকৈয়ে বিহ্বল কৰি তুলিছে দাদা দাদা বুলি অপত্য স্নেহত মায়াৰ বান্ধোনেৰে বান্ধি ৰখা প্ৰাণসম ভগিনী দৈৱকী আজি সন্তে গুচি যাব বসুদেৱৰ গৃহ শূন্য হ'ব কংসৰী ৰাজপ্ৰাসাদ শূন্য হ'ব কংসৰ হৃদয় মহারাজ, এ আছে জগতর চিরন্তন রীতি। উঠতে হলে পরকন্যায় গৃহশোভা করে, কেন? আর কন্যা হলে আনৰ গৃহলৈ গতি করে। এয়া চোৱা এয়া মোৰ আনন্দৰ অশ্ৰু মহারাজ, চোৱা মথুৰাৰ প্ৰত্যেকজন প্ৰজাই আজি আনন্দত উন্মত্ত হল ভগ্নী প্ৰতিৰূপে মহন্ত্ৰ বসুদেৱক পায় আৰু এয়া এই ৰাজপ্ৰাসাদৰ প্ৰত্যেকটো ধূলিকণাই আনন্দত মতলীয়া ও মহারাজ, এই ৰাজপ্ৰাসাদৰ প্ৰত্যেকটো ধূলিকণাই আনন্দত মতলীয়া জোঁৱাই বসুদেৱক পায় আলোকটো মহারাজ, দেবাদৰে সম্পন্ন হল মোৰ ভগিনীৰ বিবাহ চাবা যাতে যৌতুক উৎসৰ্গাৰ আজিয়েই সকলোবোৰ দিয়া হয় ৰথ উপচাই বৰযাত্ৰী কন্যাৰ লগত ভাল মহারাজ, প্রস্তুত সকলোবোৰ যৌতিক, মাত্ৰ আপোনাৰ আদেশৰহে হৈছে প্ৰয়োজন। ধন্য কালাকৃত মহারাজ, উপযুক্ত সেনাপতি তুমি এই মথুৰা নিপতি ভাল মহারাজ, যোৱা স্বৰ্ণ সুসজ্জিত ৰথত তীক্ষ্ণ ঘোঁৰা দুটি কৰাগৈ সংযোগ নিজে মই ধৰি লৈ ৰথৰ বাগ জৰি বৰযাত্ৰাৰ কন্যাৰ ৰথ মই নেই মাগো লোভিম অপাৰ আনন্দ সংগী হৈ যাবা তুমি ঘোঁৰা চেকুৰাই হস্তে হস্তে সুসজ্জিত হৈ আকাশৰ দেৱতাই থমকি ৰব চাই ৰব দৈৱকীৰ বিবাহৰে আনন্দ মুহূৰ্ত আরে ক্ষীরধার্য মহারাজ, তীক্ষ্ণ ঘোঁৰা দুটি কৰাগৈ সংযোগ শোভযাত্ৰা আৰম্ভ হব এই মুহূৰ্ত ভাল মহারাজ।
নাকান্দিবি দৈবকী তই এইদৰে কান্দিছে আজৰি ভৰিটিব চেনে নাজৰি এৰি কেনে কৰি চেনে নাজৰি এৰি কেনে কৰি যাবাগৈ ক্ষমা কৰিবা দাদা অতি অভাগিনী তোমাৰ ভগ্নী নুবুজিলো মাতৃ পূজাৰ প্ৰকৃত স্বৰূপ এই নাকান্দিবি দৈবকী তই তই এইদৰে বিদায়ৰ সন্ধিক্ষণ কন্দা-কটা কৰি মোক আৰু বিহ্বল কৰি নতুলিবি দৈবকী শুন দৈবকী কৰ্তব্যৰ তাৰণাত পৰি কৰিছিলো যদি তোক মই কেতিয়াবা ৰুহ ব্যৱহাৰ বিদায়ৰ সন্ধিক্ষণত এবাৰ তই মোৰ মুখলৈ চা সকলোবোৰ পাহৰি পেলাবি বসুদেৱ পৰম মিত্ৰ মোৰ প্ৰাণসম স্নেহৰ ভগিনী দৈবকী আজি খন্তে সঁপি দিছো মই তোমাৰ হাতত তেনেই আজলি তাই এই সংসাৰৰ আও ভাও নুবুজি একোকে দেখা নাই কষ্টৰ মুখ তাই এই ৰাজপ্ৰাসাদত বসুদেৱ এই আজৰি ভনীটি মোৰ তোমাৰ অপত্য স্নেহৰ পৰা যাতে কোনো দিনে তাই বঞ্চিত নহয় এয়া মই কৰিছো কামনা মহাৰাজ সমাগ্নিক সাক্ষী কৰি যি মহাৰত্ন আজি মই কৰিলো গ্ৰহণ চিৰদিন চিৰকাল ৰাখিম অক্ষুণ্ণ আদেশৰ মই নকৰো লংঘন দিয়া আশীৰ্বাদ দাদা তোমাৰ আদেশ আমি পালিম সদায় দাদা ভাগ্যৱতী মই যে মই তোমাৰ হেন জ্যেষ্ঠ ভাতৃ পাইছো দাদা তোমাৰ উপদেশ শিৰত লৈ গোটেই জীৱন মই যাম দৃঢ়তাৰে দাদা নাকান্দিবি ধৰি হৌ আছা স্বৰ্ণ সুসজ্জিত ৰথ মই ৰাখিছো সজাই আৰু আজি মই নহয় এই মথুৰাৰ ৰজা আজি মই ৰথৰ দলিলৈ ৰথৰ বাগজৰি তব দুয়োটোকে লৈ যাম মই যদুপুৰীলৈ বলা বসুদেৱ সুবৰ্ণ ৰথত উঠি যাত্ৰা কৰা হেবে আপোন গৃহ দাদা বল দৈব